শিৱসাগৰৰ ফুকন নগৰৰ 10 নং ৱাৰ্ডত আজি এক আচলতে চাঞ্চল্যকৰ ঘটনা সংঘটিত হয়, অতি দুখজনক আৰু দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হয়। সেয়া হৈছে গণপহাৰত এজন যুৱকৰ মৃত্যু হৈছে আৰু এজন গুৰুতৰভাৱে আহত হৈছে। পালু গোৱালা নামৰ এজন যুৱকক আচলতে ৰাজহুৱাভাৱে প্ৰহাৰ কৰে চুৰি সন্দৰ্ভত আৰু তেওঁৰ ইতিমধ্যে মৃত্যু হৈছে। আৰু বৰ্তমান দাদু গোৱালা যিজন আহত হৈছে আৰু একে পৰিয়ালৰ দুজন দাদু গোৱালা বৰ্তমান চিকিৎসাধীন। মই দাদু গোৱালাৰ কাষত আহিছোঁ, বৰ্তমান শিৱসাগৰ অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে দাদু গোৱালা। গোটেই ঘটনাটো কি হৈছিলে? মোবাইলটো চুৰ হ'ল, আমিতো সোমা নাই দুটাই, দেখিছো কেনে দেখিলে কেনে পিটিছে আৰু কাম আছে বুলি থকি পিনি সাধুটা বান্ধি পিনি মাৰিছে। মোবাইল চুৰ হ'ল, মোবাইল লোৱাই নাই আমি কোনো, তাত মোবাইল লোৱাই নাই মানে মানে তাক গিৰিয়েকটো আমাৰ ঘৰলৈ আহিছিলে, গিৰিয়েকটো আহিছিলে কাম আছে বুলি ক'লে জয়ামত কাম আছে বুলি ক'লে থকি পিনি লগ বান্ধি পিনি দুটাকে পিটিছে। কৰিলে গোটেই মাইকীয়ে মতা চবে পিটিছে, জয়ামে মাৰিছে, বগলী মাৰিছে, জয়াম, টাইগাৰ চপ আৰু টিকু আৰু মাইকীবোৰ মাৰিছে। বাঁহ লাঠি দি মাৰিছে, বিজুলিকা চকু চকু হেন দিছে, তাৰপৰা পানী ঢালি দিছে। লগৰজন তাতে ঘৰ, তাতে মৃত্যু হৈছে নেকি? তোমাৰ লগত যিজন গৈছিলে নামটো তেখেতৰ পালু গোৱাল। আৰক্ষী খবৰ দিয়া হৈছিলে না? দে খবৰ দিয়া নাছিলে। কি মোবাইল হেৰাইছিলে বুলি কৈছিল? কেতিয়া ইছিম দাস হেৰা বুলি হেৰালে বুলি কৈছে ইছিম দাস। তাৰপিছত তাৰ গিৰিয়েকটো থকি মেলি লৈ আহিলাম কাম আছে বুলি, বান্ধি মেলি দুটাকে পিটিছে। আৰু এতিয়া কি ক'বা, এজন ইতিমধ্যে হেৰাই গৈছে, যিসকল যিসকল দোষী আইন হাতত তুলি লৈছে তেওঁলোকৰ নামকেইটা আকৌ যিমান মনত আছে ক'বা নেকি? বগলী আছে, টাইগাৰ চপ আছে, টিকু আছে আৰু বিহাৰী ঘৰ। তোমালোকে একো কোৱা নাছিলা? নাই লোৱা বা একোৱে কোৱা নাই? হয়, এইজন হৈছে দাদু গোৱালা, যিজন আচলতে গুৰুতৰভাৱে বৰ্তমান আহত হৈ আছে। তেওঁ হুইল চেয়াৰত বহাই থোৱা হৈছে আৰু চিকিৎসা প্ৰদান কৰি থকা হৈছে। দাদু গোৱালাই কোৱা অনুসৰি যে তেওঁলোকে মোবাইল চুৰ বুলি তেওঁলোকক যদিও অভিযুক্ত কৰিছে, তেওঁলোকে কিন্তু মোবাইল চুৰ নাই কৰা বুলি তেওঁলোকে সদৰি কৰিছে। কিন্তু এয়া যিয়েই নহওক, যদি চুৰেই কৰিছে বা কৰাই নাই, এয়া যিয়েই নহওক, সেইসকল লোকে যিসকলে গণপহাৰ কৰিলে তেওঁলোকে আৰক্ষীক খবৰ দিব লাগিছিলে। কিন্তু আৰক্ষীক খবৰ নিদি তেওঁ আইন হাতত তুলি ল'লে আৰু যাৰ ফলত এজন যুৱক পালু গোৱালা মৃত্যুমুখত পৰিছে নিৰ্মম পোহৰত আৰু দাদু গোৱালা আহত হৈ চিকিৎসাধীন হৈ আছে। অনাগত সময়ত লক্ষণীয় হ'ব যিসকলে আচলতে গণপহাৰ কৰিছে, নিৰ্মমভাৱে আইন হাতত তুলি ল'লে সেইসকলৰ ক্ষেত্ৰত আৰক্ষীয়ে কি ব্যৱস্থা ল'ব, সেয়া কিন্তু লক্ষণীয় হ'ব।